নমস্কার, পুনৰ স্বাগতম জনাইছো। কটন বিশ্ববিদ্যালয়ৰ উচ্চতৰ মাধ্যমিকৰ নামভৰ্তিৰ দিন ইতিমধ্যে ঘোষণা কৰা হৈছে। 10 আগষ্টৰ পৰা সেই নামভৰ্তিৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব কটন বিশ্ববিদ্যালয়ত। উচ্চতৰ মাধ্যমিকৰ নামভৰ্তিৰ দিন ঘোষণা কৰা হৈছে আৰু 10 আগষ্টত বিজ্ঞান শাখাৰ নামভৰ্তিৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব। আৰু পুৱা 9:30 বজাৰ পৰা 1:30 বজালৈ নামভৰ্তি সম্পন্ন হ'ব 10 আগষ্টত। 11 আগষ্টত কলা শাখাৰ নামভৰ্তি অনুষ্ঠিত হ'ব। বিশ্ববিদ্যালয়ৰ ৱেবছাইটত প্ৰথমখন তালিকা ইতিমধ্যে প্ৰকাশ কৰা হৈছে। বিজ্ঞান শাখাৰ 320 আৰু কলা শাখাৰ 120খন আসনত নামভৰ্তি হ'ব। আৰু পুৱাৰ ভাগত 9:30 বজাৰ পৰা 1:30 বজালৈকে এই নামভৰ্তি সম্পন্ন কৰা হ'ব। 10 আগষ্টৰ পৰা সেই প্ৰক্ৰিয়া আৰম্ভ হ'ব। 10 আগষ্টত বিজ্ঞান শাখাৰ নামভৰ্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু 11 আগষ্টত কলা শাখাৰ নামভৰ্তি অনুষ্ঠিত হ'ব। ইতিমধ্যে বিশ্ববিদ্যালয়ৰ ৱেবছাইটত প্ৰথমখন তালিকা প্ৰকাশ কৰা হৈছে আৰু সেই তালিকাত এই কথা উল্লেখ কৰা হৈছে। বিজ্ঞান শাখাৰ 320 আৰু কলা শাখাৰ 120খন আসনত সেই নামভৰ্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব পুৱা 9:30 বজাৰ পৰা।